মানে কৈছো দেই না মনে মনে এই যে ছোৱালী বিলাকে মানে পেয়সী সকলে যে গামোচা দিয়াটো গামোচা দিয়ে দিও দেই দুপৰীয়া টাইমত কোনো নথকা টাইমত এই গছজোপা তলত কি কাৰণে এই ৰহস্যটো খাদিল কৰিব লাগিব মানে বিহু বুলি ক'লে আচলতে ডেকা গাভৰু বুঢ়া সকলোৱে ডেকা গাভৰু নাচি ভাল পাওঁ অকণমান কিবা কাঁহী বাতি বজালেও নাচি দিওঁ মানে সেইটো এটা মোৰ মানে বেমাৰ কি দাম কিমান এইটো বাৰ হাজাৰ মাই গড দামটো বাৰু লাইফ টাইম গেৰাণ্টি আছে ফাইনেন্স হ'ব নি বাজাজ ফাইনেন্স হ'ব বোলে গামোচা দিব নে আগতে দিছে নাই এতিয়া কি হ'ল গামোচা বব নাজানে চতে গৈয়ে গৈয়ে বহাগে পালেহি ফুলিলে ভেবেলি লতা আৰু কৈনকৈ থাকোঁতে উৰকে নকৰে ৰঙালী বিহুৰে কথা আমি আপোনালোকক আজি লৈ আহিছোঁ এখন ঢোলৰ দোকানলৈ মানে মা বাদ্য ভাণ্ডাৰ তাত আচলতে ঢোল নিৰ্মাণ কৰা হয় টানিবলগীয়া হয় কিন্তু মই মানে আচলতে বেলেগ এফালে গৈছিলোঁ আৰু লোকসভা নিৰ্বাচনে আচলতে ম্লান পেলাব পৰা নাই মানে এই বিহু কাদৰা যি পৰম্পৰা সেই প্ৰক্ৰিয়া এয়া মই ডেকাসকলৰ গাত তৰণি নাই ঢোল বজাইছে নাচিব নাচনীহে নাই নাচনী কিন্তু আহিব লাগিছিলে এয়া আমাৰ ডেকাসকলে একদম মানে মজুল বিহু কৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে এয়া ধুব ধুবই গান গাই এইফালে শিৱাজী আৰু তিনয়ন আছে এয়া তিনয়ন মানে বিহু বুলি ক'লে আচলতে ডেকা গাভৰু বুঢ়া সকলোৱে ডেকা গাভৰু জীয়াৰী বোৱাৰী মানে সকলোৰে গাত তত নাইকিয়া হৈ যায় আৰু ব্যতিক্ৰম নহয় আমাৰ ইয়াত ডেকাসকল আৰু আমিও মই গাবও নাজানো বজাবও নাজানো কিন্তু নাচি ভাল পাওঁ অকণমান কিবা কাঁহী বাতি বজালেও নাচি দিওঁ মানে সেইটো এটা মোৰ মানে বেমাৰ কিন্তু আজি ঢুলীয়াসকলৰ লগত থাকিলে মনটো অকণমান আৰু কমি যায় কেনেকুৱা লাগে আচলতে বয়স যিমানেই নহওক বিহু বুলি ক'লে সৰুৰ পৰা ল'ৰাৰ পৰা ডেকালৈকে সাতখন আঠখন লাগি যায় বুঢ়াই হওক ডেকাই হওক গাভৰুৱে হওক মানে কি আৰু আমাৰ তিনয়নৰ পৰা প্ৰথম আজি দুজনা ফাকি হ'লে ভাল মনত হয় বুলি তেনেকৈ নাজানো কিন্তু বিহু আহিলে ভাল লাগে বিহু বুলি নহয় মানে যেতিয়া ঋতু পৰিৱৰ্তন হয় তেতিয়া পৰাই ভাল লাগে বিহু অহাৰ লগে লগে গোটেই সেউজীয়া হৈ যায় মনটো ভাল লাগে ডেকা হওক বুঢ়া হওক কিবা এটা ভাল লাগে বুজাব নোৱাৰোঁ সেইটো মানে আৰু বিহু আহিলেও আপোন মনলৈ মনত পৰে আৰু যিসকলৰ নিজৰ প্ৰেয়সী থাকে তেখেতসকলৰ কাৰণে অলপ বেলেগ সুকীয়া এখন বৰ সুন্দৰ ফুলৰ এখন বিহুৱান দিয়াৰ যি মানে প্ৰৱণতা থাকে মই অৱশ্যে মোৰ লাভ মেৰেজ নহয় এৰেঞ্জ মেৰেজ সেইটো কাৰণে মই তেনেকুৱা এটা পৰিৱেশ নাপালোঁ আমাৰ এয়া ডেকা আছে ডেকাৰ মনত মানে উকুল চকুল লাগি থাকে বিহুৱান দিব ৰবা কথাটো পাতি লওঁ এতিয়া লাজ কৰিব নালাগে আমাৰ ধ্ৰুৱই এতিয়া বিহু আহি আছে মনটো উকুল চকুল হৈ আছে তেওঁৰ প্ৰিয়তমে এখন সুন্দৰ গামোচা দিব ৰুমাল দিব কেনেকুৱা লাগিছে বিহু আহিছে গামোচা বব নাজানে সেইটো বজাই ৰাখিছে আৰু আমাৰ শিৱাজী শিৱাজী দেউতাকৰ নামটো ক'লে আচলতে ৰাইজে চিনিয়েই পাব ললিত লয়িং ললিত লয়িঙৰ পুত্ৰ এয়া শিৱাজী লয়িং শিৱাজী বগী তৰা স্ৰষ্টা আছিলে বুলি কয় আৰু সেই কথাটো আচলতে পুতেকৰ মুখেদি শুনিলে ভাল লাগিব বগী তৰাটো ঢোল বজাব বাৰু বগী তৰাটো এফাকি গাই দিয়ে তোমাৰ দেউতাই যিহেতু গাইছিলে ফেমাছ মনে মনে এই যে ছোৱালীবিলাকে মানে পেয়সীসকলে যে গামোচা দিয়াটো গামোচা দিয়ে দিও দেই দুপৰীয়া টাইমত কোনো নথকা টাইমত এই গছজোপা তলত কি কাৰণে দেই এই ৰহস্যটো খাদিল কৰিব লাগিব বঢ়িয়া কথা
กอดจุปาตัวละดีบ่มาตีเพลินท้าวนั่งตัวดีบ่ท้าวนั่งตัวดีบ่ไปใส่เลยดีบ่ไปฮอลเลยมาตีเพลินกอดจุปาตัวละฮอลเลยมาลุ่นเนี่ยแค่เนี่ยกี่เหตุการณ์เนี่ยกี่ยัสเมื่อกี้ท้าวนั่งที่ไหนบ่น่าท้าวนั่งที่ไหนวันนี้รอจันทร์นะไอ้สบายเด็กขี้บ่ก็ใครก็เด็กขี้บ่ไปเฮ้ยก็ใครก็เด็กขี้บ่ไปแค่นั้นลูกค้าคุณก็เป็นตัวเบลเบลฮักก็สบดังว่าฮักก็สตลอดเลยกี่ยอดตลอดเลยดีฮักก็สตลอดบ่บ่บีฮูบีฮูอยากกินหุ่นนี่ลงมาสิไหนมโนelection อ่ะบ่ election อ่ะจีคุณจีกี้บ่เหตุบ่ไรจะหิดหันตัวไปบ่อามีบ่ดูเนี่ย trending ก็งานตาสุดฮัลล์กิจมาจีคัลลี่วันนี้งานตัวการเด็กสนุกวันน้อยปานีบ้าฮีเล่จุนจุนจุนจุนโอ้ยอะอาคูกอดุลีมาที่เซ็นทรัลฮะกอดุลีมาตากันตัวคิบ้าตากอดุลีราตรีบิวตัวมาฟังน่าเอฟนี่เซ็งก็บิวบุลีก็เลยมานุฮอร์มอร์นอารูแต่เอขมีอะไรพรานอทก้าบิวลงอะไรบิวตัดเคเอขกุนเบสีเฮจ่ายอันนั้นบ่ฮะมาขอบิวกับกัตติบิวกคินโตรงอะไรบิวอันนั้นตัวอารูเบลักเฮียรุนจุนบุลีมาตุเลยคุมาร์มานุฮอร์เนี่ยหุ่นนี่เลดีบ่แต่คุการ์นามก็สั่งรุนจุนการ์นามก็สั่งรุนจุนอ่ะบอยเฟนก็ลบก็ชัวสบกันว่าไงจีจอนี่รุ่นรุ่นขั้วเลี้ยงสัตว์ไอ้รุ่นรุ่นก็ยังไม่กลัวเลยไหมอ๋อเดี๋ยวเฮ้ยก็เสียบ่หุดดูเลยมาบันดาลมาบ่ายดูบันดาลน้อยจันเอ๊ะคิมันน้อมสักได้เอ๊ะคิมันตาดูบ่มีก็ท้าพัติเมียตาดูตัวยังคุยบ่กันเนี่ยสุดเด็กคิมันหอมอยลักเองคิมันตกาลักเองอรูบ่หุลูกแกจานเองบ่หุลูกแกน่าจะนี่บ่ปะเลยเอกิดะคนมันนี่คนมันนี่ดูลูกแกทั้งมันนู้ยัดเสียอรูเอฟเล่ดังอร์ดูลูกแกทั้งมันนั่นเสียเอตุดูลহয় হয় এ ক ি সাল ব্যৱহাৰ কৰা হয় ইয়াত আপোনাৰ বহুত সালে ব্যৱহাৰ কৰা হয় বহুত সালে ভিতৰত ধৰক দুটা তিনিটা কোৱালিটি কাৰ ইয়াত ব্যৱহাৰ কৰা হয় ধৰক দমৰা গৰু আছে চেঙৰি গৰু আছে বলদ গৰু আছে তেনেকুৱা তিনিটা বিভাগৰ চামৰা এটা ভুল বনোৱা হয় তিনিটা তিনিটা মানে হেৰি সাল তিনিটা সাল লাগে তিনিটা কোৱালিটি সাল লাগে সব গৰু সালে ন এনে সব গৰু সালে থাকে বাৰু অঁ ধৰক বলদ গৰুৰদমৰা গৰু চেউৰি গৰু তেনেকৈ থাকে মানে এই চাই তালিখন এই তালিখন কি চাল দিয়ে তালিখন চেউৰি গৰু তালি লাগে চেউৰি গৰু তালি লাগে আৰু দুকুবা ফলে কুলাখন গাই গৰু গাই লগায় দমৰা লগায় এটা এটা ধুলৰ দাম কিমান আৰু তুমি ঢোল তৈয়াৰে কৰা নে বজাবও পাৰা আমি হলে অলপ কৈ দিওঁ আৰু কাষ্টমাৰক আৰু চাত মাৰি দিয়া চেক কৰিবলৈ হ'লেওতো বজাব লাগিব এয়া ঢোল একদম বোকা খাজত লাগিলে আপোনালোকে ইয়াৰ পৰা ল'ব পাৰিব ঢোল আছে নেগেৰা আছে নেগেৰা কথাটো বাৰু এতিয়া নকওঁ এতিয়া ঢোল বজোৱাৰ আয়ো কলিজা ডিঙি পাতি ডিঙি পাতি মৰি নাযায় হা ৰাতি বিহু হোৱাৰ আগতে গানটো ৰাতি বিহুৱে ভাল লাগে ধলক অকণমান আগুৱাই দিছোঁ বিহু বুলি আপোনালোকলৈ আন্তৰিক শুভেচ্ছা দিলোঁ আহি থকা দিনবোৰ সুখৰ হওক আৰু চলি থাকিব বিহু বুলি ক'লেতো আৰু ৰাতি বিহু দিনৰ বিহু সকলোতেTang tang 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 tang
বাৰু ঠিক আছে আমি ঢোল লৈ লওঁ তাৰ পাছত ভিডিঅটো আজি বেছি কি কৰি আমি কৰোঁ এইটো এইটো হৈ যাব ন এইটো এইটো ল'লা ন এইটো এইটো লৈছে এইটোৰ দাম কিমান এইটো ১২,০০০ মাই গড দামটো বাৰু লাইফ টাইম গ্যারান্টি আছে ফাইনেন্স হ'ব নি বাজাজ ফাইনেন্স হ'ব বোলে ঠিক আছে ভিডিঅটো আমি সামৰণি মাৰি দিলোঁ ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যিসকলে প্ৰথমে চাইছে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো চেনেলত ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনো টিপি দিব হয় এতিয়া